বিভিন্ন শিক্ষা অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰীয়ে কুচকাৱাজ প্ৰদৰ্শন কৰিছে। আমি আশা কৰোঁ আজিৰ নতুন প্ৰজন্মই ভৱিষ্যত দিনত গঢ়াৰ কাৰণে তেওঁলোকে কাৰ্যসূচী হাতত লৈছে আৰু তাৰ কাৰ্যক্ৰমণিকা আমি দেখিবলৈ পাইছোঁ। আজিৰ ছাত্ৰ কাইলৈ দেশৰ নাগৰিক, একো এজন সুনাগৰিক হ'বৰ কাৰণে ছাত্ৰসকলৰ যি উদ্দেশ্য আৰু লক্ষ্য তাৰ মাজেদি তেওঁলোকে স্বাধীনতা দিৱসৰ এই মুহূৰ্তত ৰাষ্ট্ৰ পতাকা উত্তোলন তথা উদযাপন ছবিটি সন্মুখত তেওঁলোকৰ পাৰদৰ্শিতা প্ৰদৰ্শন কৰিছে। আমি আশা কৰোঁ আজিৰ ছাত্ৰ কাইলৈ দেশৰ পূৰ্ণা কৰি তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত আমি সদায় কামনা কৰিম। লুইতত আছে শক্তিৰ মন্ত্ৰ, লুইতে কৰিছে সমৃদ্ধ।